নমস্কাৰ। বাগিচাত থকা এজোপা বগা কেলাডিয়াম আৰু সেই কেলাডিয়াম জোপাৰে আপোনালোক সকলোকে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এতিয়া বাৰিষাৰ সময় আহিছে আৰু লাহে লাহে আমাৰ যিসমূহ ৰং বিৰঙী কচুপাত, সেই কচুপাতবিলাকেও পুনৰ ঠন ধৰি উঠিবলৈ আৰম্ভ কৰিছে। যেতিয়া বৰষুণ পায়, গৰম আহে অলপ অলপকৈ, তেতিয়াই কচুবিলাক খুব ধুনীয়াকৈ শুকাই যোৱা পাতবিলাক আকৌ নতুন পাত উলিয়াই আলুৰ পৰা ঠন ধৰি উঠে আৰু খুব ধুনীয়া লাগে। যেতিয়া কচুপাতখিলাত এনেকৈ পানী এটোপাল পৰি থাকে, খুব ধুনীয়া লাগে। পৰৱৰ্তী সময়ত মই আপোনালোকক মোৰ ওচৰত থকা গোটেই কেলেডিয়ামখিনিৰ সৈতে এটা ভিডিঅ' নিশ্চয় আগবঢ়াম। কিন্তু আজি মই এটা বিশেষ কাৰণত আহিছোঁ। কাৰণটো কি জানেনে? মোৰ এই জবাজোপাত বৰ বেয়াকৈ মিলিবাগে আক্ৰমণ কৰিছে। যিহেতু একেৰাহে ৩-৪ দিনমানেই হ'ল বৰষুণ দি আছে, ৰ'দ নাই, যাৰ কাৰণে নেকি গছবিলাকত অকণমান পোকবিলাক আহিছে আৰু লগতে জবাবিলাকত বিশেষকৈ মিলিবাগে আক্ৰমণ কৰিছে। খুব ধুনীয়াকৈ কলি আহিছিলে, কিন্তু সেই কলিটোতো চাওক কিমান বেছি মিলিবাগ। গতিকে এইখিনি যদি এতিয়াই মই খেদাৰ ব্যৱস্থা নকৰোঁ, তেতিয়াহ'লে গোটেই গছজোপা নষ্ট হৈতো যাবই, লগতে তাৰ কাষতে থকা যিসমূহ জবা মোৰ আছে তালৈও বিয়পি পৰিব। গতিকে খুব সহজ উপায়েৰে ঘৰতে পোৱা এবিধ বস্তু, সেই বস্তুবিধেৰেই মই আজি এই মিলিবাগখিনি খেদাৰ এটা ব্যৱস্থা কৰিম আৰু সেইকাৰণে আপোনালোককো দেখুৱাইছোঁ। বস্তুটো হৈছে আমাৰ সকলোৰে ঘৰতে সহজলভ্য নিমপাত। নিমপাত বইল কৰি লৈছোঁ পানীত এনেকৈ, আৰু সেই পানীখিনি এতিয়া সম্পূৰ্ণ সেউজীয়া। লগতে যিখিনি পাত, সেই পাতখিনি বইল কৰা পাতখিনি এনেকৈ মাটিখিনিত মই দি দিছোঁ, সেইখিনিও পেলাই দিয়া নাই। যিহেতু নিম বহুত তিতা, নিমৰ সমান তিতা একোৱেই নাই। গতিকে নিম তিতা যেতিয়া আমি এই ফুলবিলাকত ব্যৱহাৰ কৰোঁ, মিলিবাগ বিশেষকৈ খুব সোনকালে আঁতৰি যায়। আমি নিম অইলো ব্যৱহাৰ কৰিব পাৰোঁ আৰু এনেধৰণৰ এবিধ জুলীয়া বনাই পানীৰ লগত মিহলাই পেলাই খুব জোৰেৰে যিখিনি ঠাইত মিলিবাগসমূহ থাকে, সেই ঠাইসমূহত যদি আমি স্প্ৰেয়াৰ বটলটোৰে স্প্ৰে কৰি দিওঁ, তেতিয়াহ'লে খুব সহজতে এসপ্তাহমানৰ ভিতৰতে মিলিবাগসমূহ নোহোৱা হৈ পৰে। খালি এই কামটো আমি 2-3 দিনৰ মূৰে মূৰে কৰি দিব লাগে। আচলতে মই ছেপ্টেম্বৰ মাহতে মোৰ জবাখিনি ৰিপৰ্ট কৰিছিলোঁ, খুব ধুনীয়াকৈ ফাংগিচাইড পাউডাৰ মিহলাইছিলোঁ মাটিখিনিত বা ছাইও ব্যৱহাৰ কৰিছিলোঁ, আপোনালোকক মই দেখুৱাইছিলোঁ সেই ভিডিঅ'টো। তথাপি কিন্তু মিলিবাগ আহিল, কিন্তু উপায় নাই, জবা ফুলত মিলিবাগ আহেই। গতিকে এনেধৰণৰ এটা ব্যৱস্থা আমি যদি কৰোঁ, তেতিয়াহ'লে খুব সোনকালে মিলিবাগসমূহ নোহোৱা হৈ যাব। অকণমান এলাহৰ কাৰণে কেতিয়াবা থাকি যায় বা সময়ৰ অভাৱতো কৰিব লগা কাম কিছুমান থাকি যায়, কিন্তু এলাহ কৰিলে আচলতে পৰিণতিটো এনেকুৱাই হয়। সেইকাৰণে মই আজি নিমপাতখিনি বইল কৰি এনেকৈ পানী স্প্ৰে কৰি দিছোঁ। যিখিনি ঠাইত মিলিবাগে বগা হৈ থাকে, সেই ঠাইখিনিত একদম জোৰকৈ পানীটো জোৰকৈ স্প্ৰে কৰি দিব লাগে, তেতিয়া মিলিবাগবোৰ নোহোৱা হয়। লগতে যিবিলাক ঠাইত বহুত বেছি পৰিমাণৰ থাকে, এনেকৈ সেই অংশটো ছিঙি পেলাব লাগে। ছিঙি একেবাৰে আঁতৰাই বাগিচাৰ পৰা দূৰৈত পেলাব লাগে, যিহেতু সিহঁতি জীৱিত অৱস্থাতেই থাকে আৰু তাৰ পৰা আহি আকৌ আক্ৰমণ কৰিব। সেইকাৰণে যিমান পাৰোঁ আমি দূৰৈলৈ খেদি পঠিয়াব লাগে, দূৰৈত পেলাব লাগে ছিঙি দিয়া অংশখিনি। গতিকে আমি যদি ঘৰতে থকা নিমপাত অলপমান বইল কৰি এনেকৈ ব্যৱহাৰ কৰোঁ জবা ফুলবিলাকত বিশেষকৈ, বা নিম অইল ব্যৱহাৰ কৰোঁ, তেতিয়াহ'লে মিলিবাগসমূহ খুব সহজতে বাগিচাৰ পৰা নোহোৱা হয়। লগতে মই আজি আৰু এটা কাম কৰিছোঁ। কামটো হৈছে হেংগিং প্লাণ্টৰ যিসমূহ মানে মোৰ আছে, হেংগিং প্লাণ্টবোৰ লগাই দিছোঁ তাত। তাৰ কাৰণে মই চইলটো কেনেকৈ প্ৰস্তুত কৰিছোঁ, লৈছোঁ 1 অংশ পাৰ্লাইট, তাৰপাছতে ধানৰ পতান লৈছোঁ। কেঁচুসাৰ নথকাৰ কাৰণে মোৰ পুৰণা টাবৰ মাটি আছিলে, সাৰ মিহলি হৈ থকা মাটি সেইখিনি, সেইকাৰণে এই মাটি এমুঠিমান লৈছোঁ। লগতে মই লৈছোঁ অকণমান কোকোপিট আৰু হালধি। যিহেতু হেংগিং টাবত আমি ফুলজোপা ওলোমাই ৰাখোঁ, ওলোমাই থোৱাৰ লগে লগে প্লাষ্টিকৰ টাবসমূহ বেছি ওজন যদি হৈ যায়, তেতিয়াহ'লে খুব সহজতে নষ্ট হৈ যায়। গতিকে আমি এটা পাতল মিশ্ৰণ প্ৰস্তুত কৰি প্লাষ্টিকৰ টাবত ফুলবিলাক ৰোপণ কৰি ওলোমাই ৰাখিব লাগে। আৰু মই টাবটো খুব ধুনীয়াকৈ ফুটাই লৈছোঁ। এই ফুটাবিলাক মানে হোলবিলাক বন্ধ কৰিবৰ কাৰণে ইয়াত মই ইটাৰ টুকুৰা নিদিওঁ, যিহেতু ইটাৰ টুকুৰা বা শিলগুটি দিয়াৰ লগে লগে টাবটো বেছি গধুৰ হৈ যাব। প্লাষ্টিকটো দেখিছে একদম পাতল প্লাষ্টিক, সেইকাৰণে মই ইয়াত শুকান পাত ব্যৱহাৰ কৰিম।
শুকান পাতটো দিয়াৰ লগে লগে কি হ'ব, তাপটোৰ মিশ্ৰণখিনি পাতল কৰি ৰখাৰ লগতে সেই পাতখিনি পচি পচি তাতে সাৰ হৈ পৰে। সেইকাৰণে মই এনেকৈ অলপমান মোৰ গোটাই থোৱা শুকান পাত আছিলে, সেই শুকান পাতখিনি দি তাত মই যিখিনি মাটি প্ৰস্তুত কৰি লৈছোঁ, এক অংশ পাৰলাইট, এক অংশ ধানৰ পতান, কোকোপিট, অকণমান কেঁচুসাৰ নথকাৰ কাৰণে পুৰণা টাবৰ মাটি দিছোঁ আৰু অকণমান হালধি। তেনেধৰণৰ এটা পাতল মিশ্ৰণ প্ৰস্তুত কৰি লৈছোঁ। আৰু মোৰ এজোপা আনি থোৱা আছিলে ইংলিছ আইভিজোপাৰ মাটিখিনি খুব ধুনীয়া, একদম ফৰফৰীয়া হৈ আছে। সেইকাৰণে মই মাটিখিনি এৰুৱাই নাই পেলোৱা। খুব মৰম লগা এই প্ৰজাতিটো দেখিবলৈ। ইংলিছ আইভিৰ এইটো এটা ভেৰিগেটেড প্ৰজাতি। ইংলিছ আইভিৰে বহুতখিনি প্ৰজাতি আছে। মোৰ ওচৰত এতিয়ালৈকে 3টামান হৈছে এইটোক লগাই, আৰু এইটো মই ৰোপণ কৰিছোঁ। লগতে মই আপোনালোকক ইয়াৰ আগৰ এটা ভিডিঅ'ত দেখুৱাইছিলোঁ নতুন কি আনিলোঁ, তাত দেখুৱাইছিলোঁ ষ্ট্ৰবেৰী বিগনিয়া, আৰু এই বিগনিয়াটো বহু দৰ্শকে খুব পচন্দ কৰিছে। আৰু মই যে কৈছিলোঁ পাপছ আহে বুলি কাষত, পাপছবিলাকত চাওক এনেকৈ পুলি ওলায়, ইমান ধুনীয়াকৈ শিপাবিলাক আহিছে। এইটোক এতিয়া আমি বেলেগ এটা পুলি বনাওঁ বুলি ক'লে ধুনীয়াকৈ বনাব পাৰোঁ, কিন্তু মোক এতিয়া পুলিৰ প্ৰয়োজন হোৱা নাই, সেইকাৰণে মই এইটো নবনাওঁ, এনেকৈয়ে ৰুই দিম। এই ষ্ট্ৰবেৰী বিগনিয়াটো মই হেঙিং টাবত দিছোঁ, যিহেতু ইয়াৰ কাষৰ পৰা এনেকৈ ওলমি আহে, যিহেতু ঠাৰি বুলিয়ে কৈছোঁ, ঠাৰিবিলাক ওলমি পৰি থাকিলে খুব ধুনীয়া লাগে। মই বাস্কেট প্লাণ্ট, ইংলিছ আইভিজোপা আৰু বিগনিয়া, আৰু এজোপা হেংগিং প্লাণ্টটো মোক বাইদেউ এগৰাকীয়ে উপহাৰ দিছিলে, কাটিং এটা। গতিকে এইকেইটা মই ৰিপৰ্ট কৰিলোঁ আজি। ইয়াত মই যিহেতু কেঁচুসাৰ নাই দিয়া বা গোবৰ সাৰো নাই দিয়া, সেইকাৰণে মই ইয়াত আজি এটা লিকুইড ফাৰ্টিলাইজাৰ ব্যৱহাৰ কৰিম, CWIT লিকুইড ফাৰ্টিলাইজাৰ। এইটো এটা অৰ্গেনিক ফাৰ্টিলাইজাৰ হয়। ইনডোৰ প্লাণ্টছবিলাকৰ পাতত আমি যদি এই ফাৰ্টিলাইজাৰটো পানীৰ লগত মিহলাই স্প্ৰে' কৰোঁ, তেতিয়াহ'লে পাতবিলাকৰ যিটো ৰং, সেই ৰংটো খুব ধুনীয়াকৈ উজ্জ্বল হৈ জিলিকি পৰে। লগতে গছজোপাৰ গ্ৰ'থটো খুব ধুনীয়া হয়। এইটো এটা অৰ্গেনিক ফাৰ্টিলাইজাৰ হয়, গতিকে নিশ্চিন্ত মনেৰে আমি আমাৰ বাগিচাত CWIT লিকুইড এই ফাৰ্টিলাইজাৰটো ব্যৱহাৰ কৰিব পাৰোঁ। বেছি নালাগে, 2 লিটাৰৰ যিটো মোৰ স্প্ৰে' বটল, তাত মই মাত্ৰ 10 ml ব্যৱহাৰ কৰিম। 10 ml দিলেই যথেষ্ট। বহুত বেছি সাৰুৱা এক জুলীয়া হয় CWIT লিকুইড ফাৰ্টিলাইজাৰটো। মই মাটিখিনিত এনেকৈ সেই পানীখিনি স্প্ৰে' কৰি দিছোঁ, যিহেতু মই কেঁচুসাৰ বা গোবৰ সাৰ নাই দিয়া। পৰাপক্ষত আমি পাৰিলে মানে পাতবিলাকত স্প্ৰে' কৰিব লাগে। পাতবিলাক খুব ধুনীয়া হয়, ডাঙৰ হয়, তেতিয়া পাতবিলাক আকাৰটো খুব ধুনীয়া হয়, লগতে গছজোপাৰ গ্ৰ'থটো খুব ভাল হয়। গতিকে আপোনালোকেও এই লিকুইড যিটো ফাৰ্টিলাইজাৰ, সেইটো ব্যৱহাৰ কৰিব পাৰে। কেতিয়াবা এনেকুৱা হয় ন, যে আমি ব্যস্ততাৰ কাৰণে হয়তো সময়ত টাবৰ মাটিখিনিত যদি সাৰ দিব লগা হৈছে, তেতিয়াহ'লে দিবলৈ সময় নাপাওঁ। সেইকাৰণে তাৰ কাৰণে এটা ভাল উপায় হৈছে লিকুইড যিবিলাক আমাৰ সাৰ থাকে, সেই সাৰবিলাক আমি দিব পাৰোঁ। লিকুইড মানে পানীৰ লগত মিহলাই আমি স্প্ৰে' কৰি থাকিলে সময়ে সময়ে, তেতিয়া গছজোপাত বহুত বেছি বিশেষ সাৰৰ প্ৰয়োজন নাথাকে। মই গোটেইকেইটা টাবতে তেনেকৈ দি ল'লোঁ। দি লৈ যেতিয়া পানীখিনি নিগৰি তলফালেদি ওলাই গ'ল, তেতিয়া মই তাক নিজৰ স্থানত কেনেকৈ সজালোঁ আপোনালোকক দেখুৱাইছোঁ। এনেকৈ মই বাৰাণ্ডাৰ গ্ৰিলডালতে বাহিৰ ফালৰ পৰা টাবকেইটা এনেকৈ ওলমাই দিলোঁ। মোৰ ওলমা টাব আৰু ইয়াত বহুতখিনি আছে আগৰে পৰাই। মোৰ যিখিনি হেংগিং প্লাণ্ট, সেইখিনিৰ ওপৰত মই আপোনালোকক এটা ভিডিঅ' নিশ্চয় দিম বুলি ভাবি আছোঁ, কিন্তু সময়হে পোৱা নাই বনাবলৈ। পৰৱৰ্তী সময়ত মই নিশ্চয় হেংগিং প্লাণ্টছখিনিৰ ওপৰত এটা ভিডিঅ' দিম, আগবঢ়াম আপোনালোকলৈ। খুব ধুনীয়া লাগিছে দেখিবলৈ। এনেকৈ হেংগিং প্লাণ্টাৰত আমি যেতিয়া প্লাণ্টবিলাক ৰোপণ কৰোঁ, খুব কম ঠাই লাগে, আৰু কম ঠাইতে এখন ধুনীয়া ফুলনি আমি পাতিব পাৰোঁ, ইনডোৰ বাগিচা আমি পাতিব পাৰোঁ। গতিকে আজি আপোনালোকক মই মিলিবাগ মই কেনেকৈ খেদোঁ, লগতে হেংগিং প্লাণ্টাৰৰ ছইল মিডিয়াটো মই কেনেকৈ প্ৰস্তুত কৰোঁ, সেয়াকে আপোনালোকক দেখুৱালোঁ। আশা কৰোঁ আপোনালোকে ভাল পালে। যিসকলে প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' চাইছে, অনুগ্ৰহ কৰি আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু যিসকলে নিয়মীয়াকৈ চাই আছে, আপোনালোকক ধন্যবাদ। আজিলৈ আহিছোঁ, ভালে থাকক।